Hey, dosto, welcome back to my second channel, Dimpu's blog. A video to all a putia hobo. Goye so fitor tatsot puto like. Bolog, eta putia video arom pokuru. Protamote donirisago porpora, hazy corkita zongor bazo humayase, he to a factory asil, senimilasil, azir pora bispos or managote, it to bondoi guise kuno manuna zaitat, put a polito tobostat, kinto amigoye so puto libolisau. It was let a security room yet likayase sauk. That's security office. Ito security office tur pora 8 kilometer man. Mane himan mana jabo lagibo bitorot. Solo 20 bosoror pora iat kono manu ho nai. Rati hole putor rajotto. Kono ei bhale kono nai rati hole. Ito lasok. Security office moi na jao hap sap thakibo pare. The main loi goi so factory loi apunalokok. Aru bhut saboloi mor lokot ase Riyas, Onamika, Obhijit aru tomar naam ki asila bhai Sayom nagi Paul Paul tumi gan gwa neki bhai holo holo e gom paisole tuli dekhile aru Gunjan bhai lathi loi safa kori kori goi ase bhai etu ki asil senimil asile kampur apnalke gom pai sake eta senimil asile jitu abi eta 20 bosor pora bondho hoy pori ase তো এনে কই কিছু দূর ওহার বিষয় আমি দেখিলু হেই টু হু টু টিং পাতলাই আছে এইটো সিনেমা দুপৰিয়া এটা বাজি সে ফুটৰ কাৰণে বৰু আমাৰ ভয় নাই কিন্তু ভয় আছে হাপৰ কাৰণে ইয়া ডাঙৰ ডাঙৰ হাপ আছে আৰু ফেক্টৰীটো বহুত ডাঙৰ ফেক্টৰী তাত পৰি থকা ট্ৰেক্টৰ গাড়ী আনকি এটা ৰুমত গলে বলে এতিয়াও কুহিয়াৰৰ হে গন্ধ পায় আজিৰ পৰা 20 বছৰ আগত হেইটো হে হৈ গৈছে কিন্তু কুহিয়াৰৰ গন্ধ পায় হয় যাও পাই থাকে মানে কুহিয়াৰ গন্ধ So, no, go for a matro 20 kilometer durot, or durot, campurot, a factory of a stito. Well, Songolor Mazot, whom I hear, he, and Paigulu, his tan, a factory politoka. Oh my god, sock, can a gosor talis is to say, factory. এতিয়া আমি ভিতৰত সোমাম হেই ফেক্টৰীটোৰ মানে ইমান ভিতৰত সোমাব নোৱাৰো কাৰণ কলা মলা আন্ধানা অলপ যাবলৈ চেষ্টা কৰিম মোৰ মাতটো কিবা ইকো হৈ কৈ কৈছে আৰু এইবিলাক ট্ৰেক্টৰ চাওক পৰি আছে 30 বছৰ ধৰি ইঞ্জিন সুলছ আৰম্ভ হোৱা নাই কহিল জহি গৈছে ওয়েলকাম টু ফুড বাংলা ইয়াত চেনীৰ পৰা কুহিয়াৰ বনাইছিল আৰু এই কুহিয়াৰ ফেক্টৰীটো বহুত বছৰ চেনীৰ পৰা না কুহিয়াৰ পৰা চেনী অ সৰি সৰি ইয়াত কুহিয়াৰৰ পৰা চেনী বনাইছিল আৰু বহুত বছৰ এই ফেক্টৰীটো চলিও আছিল ইমান ডাঙৰ এই ফেক্টৰীটোত বলে অনামিকা হাতৰ হিয় ঘৰৰ মানুহে কাম কৰিছিল কোনে কাম কৰিছিল মই বৰটা কাম কৰিছিলে আৰু আমাৰ মানে গাঁৱৰ বহুতেই কাম কৰিছিল ইয়াতে কিন্তু বন্ধ হৈ থাকিলে ন আচ্ছা কিহৰ কাৰণে বন্ধ হৈছিল বন্ধ হোৱাৰ কাৰণটো মই গম নাপাওঁ অ অ অ এবিলাক চাওক ট্ৰেক্টৰ ভাঙি চহি গৈছে এবিলাক জীপ আছিল তেতিয়াৰ দিনৰ চাওক জীপ যদি এখন জীপ 20-30 বছৰ এনেকুৱাকে পেলাই ৰখা হয় এই অৱস্থা হ'ব ভিতৰত হাত চাপৰ বাহা মোৰ ভয় লাগিছে এইবিলাক ট্ৰেক্টৰ ইয়াত কুহিয়াৰ আনিছিল এই কুহিয়াৰত চেঞ্চিল আৰু অ' মাই গড আমি যে চিনেমা চৰি আমি যে হলিউড ফিল্মত দেখোৱে দেখুৱা অলপমান এতিয়া ফেক্টৰীৰ ওপৰত যাবলৈ চেষ্টা কৰিম কিন্তু এই ৰেলিঙত মই ধৰিব নোৱাৰোঁ কাৰণ মামৰে খাই চাই একদম সেই হৈ গৈছে আৰু লগতে এনেকৈ যে উঠিম যে মই যে একদম চাই চিতি উঠিব লাগিব যাতে চাব লাগিব মজবুতটো মামৰে খাই সেই হৈ গৈছে একদম সাবধানে চাই চিতি ভাঙি যত ডাঙৰ কথা নহয় মামৰে খাই একদম লাহে লাহে সাবধানে ক'ত কি ওলাই ইয়াত ঠিক নাই এইবিলাক চাওক চুইচ কেনেকুৱা কেনেকুৱা চুইচ আছে ইয়াতে কুঁহিয়াৰ ডাঙৰ ডাঙৰ কুঁহিয়াৰ আহিছিল বিভিন্ন স্থানৰ পৰা আৰু ইয়াত সেই কুঁহিয়াৰৰ পৰা চেনি নিৰ্মাণ হৈছিল চাওক কি ডাঙৰ ডাঙৰ মেচিন এইটো পুনৰ ৰিভাইভ কৰা মানে পুনৰ সেই কৰা সম্ভৱ না এইটোতো সম্ভৱ নহয় আৰু এতিয়া কাৰণ এইবোৰ চব বৰবাদ হৈ গৈছে ন চব পচি গৈছে যদি কৰিব লাগে সম্পূৰ্ণ নতুন কৰিব লাগিব এইবিলাক চাওক ভল্টেজৰ কাৰেণ্ট এইবিলাক কি কি আছে অ' মাই গড এক ছেকেণ্ড মাজে মাজে কিছুমান মস্ত ডাঙৰ ডাঙৰ শব্দ হয় মানে ওপৰত কিবা ফাটি চিটি যায় আৰু ওপৰৰ পৰা সৰি পৰো কিবা কিবি সৰি পৰি থাকে তলত একদম সাৱধান কোক আহিছোঁ এইবিলাক কি পৰি আছে মই পুৰা গ্লাছৰ মাজে মাজে গৈ আছোঁ থেংকছ টু মাই ক্ৰক্স যোনে ভৰিখন বচাই আছে পুৰা এইবিলাক গ্লাছ টুকুৰা ওপৰৰ পৰা পৰি ভাঙিছে চাগে একদম সাৱধানে লাহে লাহে ভাই
আহিছোঁ এইবিলাক ডাঙৰ ডাঙৰ টেংকি কিছুমান তাৰ ওপৰত যাব নোৱাৰি ওপৰেৰে এনেকৈ ইয়াত মানে হৰৰ ফিল্ম শ্বুটিং কৰিবলৈ বেষ্ট হৈছে যদি পৃথিৱীৰ পৰা কিবা কাৰণত মানুহ বোলা বস্তুটো নোহোৱা হৈ যায় বিশ বছৰ পিছত প্ৰতিটো ঘৰ আপোনাৰ ঘৰ প্ৰতিটো ইণ্ডাষ্ট্ৰিজ ৰাস্তা ঘাট চব এনেকুৱা হৈ যাব এৰিয়াটো বহুত বেছি ডাঙৰ চাওক মই ভিতৰত দৌৰি আছোঁ এটা মূৰৰ পৰা আন এটা মূৰলৈকে যাবৰ কাৰণে বহুত বেছি যিমানে গৈ থাকে সিমানে পাই থাকিব সেইফালে কিমান ডাঙৰ এৰিয়া আছে কোনো হেৰি নাই ৰাতি এই জেগাত ফুট নলাই কি হ'ব এ এই মেচিনটো যেতিয়া চলাইছিলে ন তেতিয়া মানে ইয়াতে কোনো ইলেক্ট্ৰিচিটি ব্যৱহাৰ কৰা নাছিলে কেনেকৈ ইয়াতে ব্ৰইলাৰ বুলি আছে ইয়াত মানে কয়লা খৰি এইবিলাক দি পেলাই তাৰ পৰা মানে ইঞ্জিন চলাবৰ কাৰণে যিটো ইন্ধন লাগে ন ইন্ধনটো প্ৰস্তুত কৰিছিলে এইবিলাক এইফালে আছে এইবিলাক চব কয়লাৰ সেইবিলাক পৰি আছে কোনো চিনেমাৰ কিবা শ্বুটিঙৰ এতিয়া এন লাগিছে নেকি ব্ৰইলাৰ ব্ৰইলাৰ ইয়াত গদ্দাৰ ফিল্মখনত যে দেখিছিল ট্ৰেইন চলাবলৈ কয়লা সোমাই থাকে তেনেকুৱা টাইপত এই ভিতৰত কয়লা সোমাই দিছিল ইয়াত জুই জ্বলিছিল সেই জুয়ে পাৱাৰটো দিছিল মানে সেই কৰিব পৰা ইয়াৰ ভিতৰত ভূতেও ভয় কৰিব মানুহ বাদ দিয়ক ইয়াৰ ভিতৰত যাব ভূতেও ভয় কৰিব এইবিলাক মেচিন চাওক কি বে লোহাবিলাক মানে ইমানে মামৰ খাই গৈছে ওপৰৰ পৰা পৰি থাকে তো আমি ইয়াত বেছি সময় থকাটো এনে দিনকাল বেয়া চলিছে জলদি যাব লাগে আৰু সেই কুঁহিয়াৰৰ গন্ধ পোৱা ঘৰটোত যাওঁ আৰু এইখন এখন চাওক কুঁহিয়াৰ আনাই কিবা চাগে ডাঙৰ তেনেকুৱা সেই আছিলে আৰু অনামিকা হওঁ তাত গৈছে কিবা এটা চাবলৈ কি চাবলৈ বা কি দেখিছা মই ইয়াতে বাদুলি কেইটামান মানে উৰি থকা দেখিছিলোঁ তাকে চাবলৈ আহিলোঁ বাদুলি আছে ন বহুত কেইটা বাদুলি আছিলে মাত্ৰ ক'ত বা সোমাই গ'ল ভিতৰত ক'ৰবাত আছে অলপমান আহচোন সেই পাৰ্টটো চাওঁ মানে অকলে আহিব ভয় লাগে কোনোবা থাকিলে কথা নাই বাৰু মাই গড এইবিলাক এইবিলাকত বৰ্তমান কাৰেণ্ট নাই অ মাই গড হা নাই যোৱা নাই যোৱা নাই এইটো এৰিয়া চাওক আৰু মই ইমান নাজানো কিন্তু এটা আন্দাজ লগাইছোঁ যে কুঁহিয়াৰ চেপি চাগে এইকেইটা মেচিনে চেপিছিল কাৰণ ইয়াত ধাৰ ধাৰ আছে দেখিছেনে এই মই যে সেইদিনা এটা ভিডিঅ' বনাইছিলোঁ এই চাহপাতত সেই কৰা এনেকৈ মেচিন আছিল তো এইকেইটা চাগে ব্লেড এই ব্লেডেৰে কুঁহিয়াৰ চেপিছিল আৰু ওপৰত সেনেকৈ হৈছিল মানে থুৰত এটা কথা কওঁ এইটো মানে মেইন ষ্টাৰ্টিং পইণ্ট কুঁহিয়াৰটো এইফালে আনি সোমোৱাই আৰু একে এইফালৰ পৰা গোটেই প্ৰচেছ হৈ মেলি একে আমি ষ্টাৰ্টিঙত যে সোমাইছিলোঁ যে তাতে চেনি ওলাই তাতে চেনি ওলাই যায় মানে যাব লাগে ইয়াত আৰু ইয়াত মানে ডকাইত চকাই দৰো অলপ ভয় মানে চোৰে মানে কিন্তু চৰকাৰী বস্তুটো কাৰো প্ৰাইভেট তেনেকুৱা নাছিলে চৰকাৰী আছিলে তোৰ তোৰ কোনো মালিক নাই তেনেকুৱা না মালিক নাই ন মালিক নাই মালিক মাই গড এনেকুৱা ঠাইত মই আহিব নাছিলোঁ সেয়া চাওক কিমান ডাঙৰ ডাঙৰ কি ব্ৰইলাৰ এতিয়া নেক্সট সেইফালে যিটো আছে কুঁহিয়াৰৰ এতিয়াও গন্ধ পায় তাৰ ভিতৰত অলপমান সোমাই যাবলৈ চেষ্টা কৰিম চেনি বনোৱাৰ পিছত টেষ্ট কৰিছিলে ইয়াত চাওক লেবৰেটৰী ইয়াতো এইবিলাক বৰ্তমানো ফাইল চাইলবিলাক পৰি আছে দেখিছে এই ফাইলবিলাক তো যদি মই এটা যিকোনো আনি যাব নোৱাৰি ভিতৰত তো এখন কাগজ লৈছোঁ সেই কাগজখনত লিখা আছে ডেইলি কেলকুলেশ্যন ৰেজিষ্টাৰ মানে কিমান ডেইলি কিমান চাপাচ সেই চেনি তেনি যায় সেইবিলাক ৰেজিষ্টাৰ কৰা আছিলে চাগে সেইফালে জংঘল জংঘল সেইফালে আগত এটা হেৰি আছে ৰেলিং আছে সেই আগত পোষ্ট কিছুমান আছে কুঁহিয়াৰবিলাক তাৰপৰা এনেকৈ কিবা মেচিনত এনেকৈ আহে যদি মোৰ লগত কিবা পাৱাৰ থাকিলেহেঁতেন যে মই বিশ বছৰ আগত গুচি যাব পাৰোঁ সেই মোৰ ইচ্ছা গৈছিল মানে এইটো কেনেকুৱা আছে চাবলৈ এইবিলাক যে জংঘল দেখিছে এখনো জংঘল নাছিল এইবিলাক ডাঙৰ ফিল্ড আছিল এটা কথা কওকচোন আপোনাক কিমান টকা দিলে আপুনি এক ৰাতি ইয়াত অকলে থাকিব পাৰিব কিমান টকা দিলে পাৰিবা ওলাই আহিলোঁ ফেক্টৰীৰ পৰা আৰু এতিয়া নেক্সট সেই ফেক্টৰীৰ পৰা কুঁহিয়াৰবিলাক ইয়াত ষ্টক কৰিছিল আৰু এতিয়াও সেই কুঁহিয়াৰৰ গন্ধ পোৱা যায় ইয়াত মানে তো মানে সেই কুঁহিয়াৰ নহয় আৰু চেনিটো ন চেনিটোৰ গন্ধ
চেনির বস্তৰ গন্ধ পোৱা যায় ইয়াত এ ভাই নৰি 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 ইখন খুলিব নৰি কিন্তু তলেৰে পাৰিবা পাৰিবা হ্যাঁ পাৰিবা গুদাম আছে ভিতৰ খোৱা নহয়বা বহুত আন্ধাৰ বহুত বেছি অলপ দিগল লগা ব্লগ এনে তুমি এপাক মই চাই দি আছো এহি গোল আমি আইছো বাৰু বহুত পোকা চোকা আছে ও মাই গড ও ও মাই গড ও মাই গড পুরা বিদ্যা এতিয়াও শ্রেণীর কিবা একটা গন্ধ পায় গন্ধ মানে কিবা একটা অনুভব করব পারি ইয়াত পুরা বস্তাবিলাক রখা আছিল হাজার হাজার কুইন্টাল বছর বস্তা এই গন্ধ পাইছা নাকি গন্ধ পাইছো ইয়াতে শ্রেণীর পুরা গন্ধটো আহি আছে একদম গন্ধটা ভাই ভাই কি জায়গা এ যাওয়ার পরা যাওয়ার পরা যাওয়ার পরা যাও এবার যাও নাই নাই ইমানো কৃষ্ণ ভাল নহয় ও ভাই কোট আছিল এইটোৱে আছিল এটা মানে মই এইটো ক'ব যোৱা নাই কিয় বন্ধ হ'ল ফেক্টৰী কি ইয়াৰ হিষ্ট্ৰী জাষ্ট এটা কোম্পানী যেতিয়া বন্ধ হৈ যায় বহুত বছৰ আগতে কেনেকুৱা হৈ দেখালোঁ এতিয়া এই নগদ বোলে মোৰ এটা কিবা ফটো নাই কিবা আঁকিছে ধুনীয়াকৈ ডিজাইন কৰি তো এই এখেতসকলে আঁকিছে মানে এখেতসকলে তাত আহিছোঁ ৰবা জোৰব আহি পালোঁ ঋতুৰাজহঁতৰ ঘৰত এয়া ঋতুৰাজ এয়া আছে তামন্না নামটো পাহৰিয়ে যাওঁ আৰু এয়া কংকন তো ইহঁত তিনিটাই আঁকিছে বহুত বহুত ধন্যবাদ ভাই মোক ইমান সন্মান দিয়াৰ কাৰণে তো ইমান বেছি সন্মান দিয়াৰ কাৰণে ময়ো আহিছোঁ থেংক ইউ দিবলৈ আৰু তমন্না আৰু ঋতুৰাজক লৈ পিনে এতিয়া গৈ আছো মোৰ আৰ্টটো চাই হ'ব একবাৰ নাকি মই ভালদৰে জানো ইমান সন্মানৰ মই যোগ্য নহয় তথাপিও দিছে তো থেংকছো ক'বলৈ এয়া চাওক এখন ফ্লাই অভাৰত তাতে এয়া হে দোস্ত দে আৰ ডিম্পুজ ব্লগ হৈ গ'ল আৰ্ট অৰ্টিষ্ট বহুত বহুত ধন্যবাদ বহুত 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 ভাল লাগিছে মানে ইমান সন্মান পুনৰ কৈছোঁ আৰু কি ক'ম থেংক ইউ ভাল লাগিছে মানে এটা নিৰ্দিষ্ট ভাষা নাথাকে যে কেনেকুৱা লাগিছে এইটো ক'বলৈ